ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী হ'ব পাৰিবনে ভাৰতীয় মূলৰ ঋষি সুনক? সমাগত ব্ৰিটেইনৰ পৰৱৰ্তী প্ৰধানমন্ত্ৰীৰ নিৰ্বাচন আৰম্ভ হৈছে কনজাৰভেটিভ দলৰ প্ৰতিনিধি তথা প্ৰধানমন্ত্ৰী নিৰ্বাচনৰ কুচকাৱাজ। প্ৰধানমন্ত্ৰী পদৰ বাবে 8গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰিছিল যদিও ইতিমধ্যে দ্বিতীয় পৰ্যায়ৰ ভোটদানৰ পাছত 5গৰাকী ব্যক্তিৰ নাম সন্মুখলৈ আহিছে। ইয়াৰ মাজতে ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী হোৱাৰ দৌৰত শীৰ্ষত আছে ভাৰতীয় মূলৰ ঋষি সুনকৰ নাম। বৰিছ জনছন চৰকাৰৰ বিত্তমন্ত্ৰী ঋষি সুনক প্ৰধানমন্ত্ৰী পদৰ বাবে দ্বিতীয় পৰ্যায়ৰ ভোটদানতো 101টা ভোটেৰে শীৰ্ষত আছে ঋষি সুনক। লগতে পেন্নি মাৰ্ডেণ্ট, লি ষ্ট্ৰনছ, কেমি বেডেনজৰো ভোটৰ হাৰ আগতকৈ বেছি, কিন্তু টম ডুজেণ্টৰ ভোটৰ হাৰ আগৰ তুলনাত কম। প্ৰথম পৰ্যায়তো 88টা ভোট লাভ কৰি শীৰ্ষত আছিল ঋষি সুনক। ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী হোৱাৰ দৌৰত থকা 5গৰাকী প্ৰাৰ্থী হৈছে প্ৰথম স্থানত ঋষি সুনক, দ্বিতীয়ত আছে পেন্নি মাৰ্ডেণ্ট, তৃতীয়ত আছে লি ষ্ট্ৰনছ, চতুৰ্থত আছে কেমি বেডেনজ আৰু পঞ্চম স্থানত আছে টম ডুজেণ্টৰ নাম। প্ৰথম স্থানত থকা ঋষি সুনক হ'ল বৰিছ জনছন চৰকাৰৰ বিত্তমন্ত্ৰী। ঋষি সুনক য়ৰ্কশ্বায়াৰৰ ৰিচমণ্ডৰ পৰা কনজাৰ্ভেটিভ দলৰ পৰা সাংসদ হিচাপে নিযুক্ত হৈছিল। ঋষি সুনকৰ পিতৃ মাতৃ ক্ৰমে চিকিৎসক আৰু ফাৰ্মাচিষ্ট আছিল। ঋষি সুনকে অক্সফৰ্ড বিশ্ববিদ্যালয়ৰ পৰা দৰ্শন, ৰাজনীতি আৰু অৰ্থনীতি বিষয়ত অধ্যয়ন কৰিছিল। ঋষি সুনকে ইউৰোপীয় সংঘ ত্যাগ কৰাৰ বাবে প্ৰচাৰ চলাইছিল। এই প্ৰচাৰত তেওঁ 55% লোকৰ সমৰ্থন পাবলৈ সক্ষম হৈছিল। ইয়াৰ পৰা ঋষি সুনকৰ এক প্ৰভাৱশালী ব্যক্তিত্বৰ উমান পোৱা যায়। গতিকে হয়তো ঋষি সুনক ভাৰতীয় মূলৰ প্ৰথমজন প্ৰধানমন্ত্ৰী হ'বলৈ সক্ষম হ'ব। দ্বিতীয় স্থানত থকা পেন্নি মাৰ্ডেণ্ট ব্ৰিটেইনৰ প্ৰথমগৰাকী মহিলা প্ৰতিৰক্ষা মন্ত্ৰী আছিল। পেন্নি মাৰ্ডেণ্টৰ সমৰ্থকসকল হৈছে এণ্ড্ৰিয়া লেডাৰছন আৰু ডেভিড ডেভিছ। কনজাৰ্ভেটিভ পাৰ্টীৰ যুৱ শাখাৰ মুৰব্বী পেন্নি মাৰ্ডেণ্ট 2010 চনত পৰ্টছমাউথ নৰ্থৰ সাংসদ হিচাপে নিৰ্বাচিত হৈছিল। তৃতীয় স্থানত থকা লি ষ্ট্ৰনছ ব্ৰিটেইন চৰকাৰৰ বিত্তমন্ত্ৰী আছিল আৰু বৰ্তমান তেওঁ ব্ৰিটেইনৰ বিদেশ মন্ত্ৰী। তেওঁ প্ৰথমবাৰৰ বাবে 2010 চনত দক্ষিণ পশ্চিম নৰফকৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হৈছিল। চতুৰ্থ স্থানত থকা কেমি বেডেনজ এগৰাকী অভিযন্তা আছিল। 2017 চনত চেফ্ৰন ৱালডেনৰ পৰা সাংসদ হিচাপে নিযুক্ত হৈছিল কেমি বেডেনজ। কেমি ব্ৰিটেইনৰ একতা মন্ত্ৰী আছিল আৰু বৰিছ জনছনক এৰি যোৱা মন্ত্ৰীসকলৰ ভিতৰত তেখেতো এগৰাকী আছিল। একেবাৰে শেষ স্থানত আছে টম ডুজেণ্টৰ নাম। টম ডুজেণ্ট এগৰাকী সাংসদ হোৱাৰ লগতে আটাইতকৈ অভিজ্ঞতা সম্পন্ন মন্ত্ৰী। টম ডুজেণ্ট 2015 চনত কেণ্টৰ টম ব্ৰিজৰ পৰা সাংসদ নিৰ্বাচিত হৈছিল। এতিয়া কথা হ'ল কিদৰে হয় ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰীৰ নিৰ্বাচন। প্ৰধানমন্ত্ৰী নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা প্ৰতি প্ৰাৰ্থীৰ কমেও 20গৰাকী সমৰ্থক থাকিব লাগে। মনোনয়ন দাখিলৰ পাছতেই প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হয় য'ত প্ৰাৰ্থীসকলে 30টা ভোট লাভ কৰাটো বাঞ্ছনীয়। প্ৰথম পৰ্যায়ত নিৰ্বাচিত হোৱাৰ পাছত দ্বিতীয় পৰ্যায়ৰ ভোটদানত অংশগ্ৰহণ কৰে। যিগৰাকী প্ৰাৰ্থীয়ে দ্বিতীয় পৰ্যায়ত সৰ্বনিম্ন ভোট লাভ কৰে তেওঁ প্ৰধানমন্ত্ৰী হোৱাৰ দৌৰৰ পৰা বাহিৰ হয়। এইদৰে কেইবাটাও পৰ্যায়ত হোৱা ভোটদান প্ৰক্ৰিয়াৰ শেষত 2গৰাকী প্ৰাৰ্থী থাকি যায়। এই 2গৰাকী প্ৰাৰ্থীক কনজাৰ্ভেটিভ দলে ভোট প্ৰদানৰ জৰিয়তে দলৰ প্ৰতিনিধি তথা দেশৰ প্ৰধানমন্ত্ৰী নিৰ্বাচন কৰে। গতিকে ইয়াৰ পৰা দেখা যায় যে এই মুহূৰ্তত ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী হোৱাৰ বাবে সম্পূৰ্ণ যোগ্য আৰু অত্যাধিক সমৰ্থিত ভাৰতীয় মূলৰ ঋষি সুনক।